বিশ্বশান্তি আৰু মানৱ জাতিৰ কল্যাণৰ অৰ্থে নলবাৰী জিলাৰ কৈঠালকুছিৰ গামাৰিমুৰিত শ্ৰী শ্ৰী কালগুৰু বাবাৰ থানত অনুষ্ঠিত হৈছে পঞ্চদশ বাৰ্ষিক শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞৰ অনুষ্ঠান। কালগুৰু বাবাৰ থানত আছে এক ইতিহাস। আহোম ৰাজা ৰাজেশ্বৰ সিংহৰ দিনতেই এই থানখন প্ৰতিষ্ঠা কৰা হৈছিল। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত এই যজ্ঞত জিলাখনৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটে। প্ৰতি বছৰেই চলি অহা এই মহাবিষ্ণু যজ্ঞত ৰাতিপুৱা উষা কীৰ্তন, জল আহৰণ, সূৰ্যৰ পৰা অগ্নি আহৰণ, বন্তি প্ৰজ্বলনৰ লগতে আহুতি প্ৰদান আৰু পূৰ্ণাহুতি অনুষ্ঠান অনুষ্ঠিত হয়। নিজৰ মনৰ বাঞ্ছা পূৰণৰ অৰ্থে ভক্তই আহি এই কালগুৰু বাবাৰ থানত সেৱা লোৱা পৰিলক্ষিত হয়। শ্ৰী শ্ৰী কালগুৰু বাবাৰ আশ্ৰমত এই পঞ্চদশ বাৰ্ষিক মহাবিষ্ণু যজ্ঞৰ আজি পূৰ্ণাহুতি অনুষ্ঠান, আৰু আজি এই পূৰ্ণাহুতি অনুষ্ঠান অন্তেক পিছতে পূৰ্ণাহুতি আৰম্ভ হ'ব। আপোনালোকে সকলোৱে দেখিছে যে হাজাৰ হাজাৰ ভক্ত আহি ইয়াত উপস্থিত হৈছে। এই স্থানখন ৰাজেশ্বৰ সিংহৰ দিনৰ পৰাই ইয়াত প্ৰতিষ্ঠিত আছিলে। কালক্ৰমত বিভিন্ন সংঘাতৰ ফলত ইয়াৰ উত্থান পতন যথেষ্টখিনি হৈছিলে। বৰ্তমান নতুন ৰূপত আজি পোন্ধৰ বছৰ যজ্ঞ আজি পোন্ধৰ বছৰত কৰি দিলে, আৰু এই পোন্ধৰ বছৰৰ ভিতৰত এই আশ্ৰমখনে এটা নতুন ৰূপ পাবলৈ সক্ষম হৈছে। যজ্ঞৰ উদ্দেশ্য হ'ল বিশ্ব শান্তিৰ বাবে আমি এই যজ্ঞ কৰিছোঁ, যাতে সমাজৰ পৰা কুল হোতাবোৰ আঁতৰাই শান্তি প্ৰতিষ্ঠা হয়, সকলোৰে পৰিয়াললৈ সুখ শান্তি আহে, সমাজখনলৈ সুখ শান্তি আহে, সকলোৱে যাতে সুখে সন্তোষে থাকিব পাৰে, এই উদ্দেশ্যৰে যজ্ঞ পালন কৰা হৈছে। আৰু সকলো ৰাইজৰ মংগল মহাবিষ্ণুৱে নিশ্চয় কৰিব, এই আশা আমাৰ আছে। এই ইতিহাস বুলি ক'লে আমাৰ ৰাজেশ্বৰ সিংহৰ দিনত কোনোজৰ পৰা বনমালী ভট্টাচাৰ্য নামৰ এজন পণ্ডিত আহিছিলে ইয়াত, আৰু ইয়াত এখন স্থান প্ৰতিষ্ঠা কৰিছিলে। তেওঁৰ দুজন প্ৰধান শিষ্য আছিল কালো ভকত আৰু কালো ফকীৰ, আৰু সেই অনুযায়ী এই চুবুৰীটোৰ নাম কালো পাৰা চুবুৰী বুলি প্ৰখ্যাত। ইয়াত যিবিলাক গছ গছনি আছে, ই আমাৰ আমি নহয়, আমাৰ ওপৰৰ যিখিনি বয়সীয়াল ব্যক্তি আছে তেওঁলোকেও নাজানে, বা তেওঁলোকৰ দেউতা আজোককাহঁতেও এই বিষয়ে নাজানে। প্ৰায় 400 বছৰ আগৰ পুৰণি এই গছ গছনিবোৰ। বিভিন্ন সময়ত ইয়াত পৰ্যবেক্ষক পক্ষীবিলাক আহি ইয়াত মানে আহে, বিশেষত হাইঠা পক্ষী ইয়াত বাসস্থান বুলিয়ে ক'লে ভুল নহ'ব। হাজাৰ হাজাৰ হাইঠা পক্ষীৰে এই অনুষ্ঠানখন ভৰি থাকে। এটা নান্দনিক পৰিৱেশত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই স্থানখন আগত দিনত অধিক উন্নত হওক।